35 সংখ্যক নলবাৰী জিলা তথা আমন্ত্ৰণমূলক অসম কুংফু উৎসৱ প্ৰতিযোগিতা সফল সমাপ্তি। বাহাৰঘাট কুংফু একাডেমীৰ উদ্যোগত আৰু নলবাৰী জিলা কুংফু সন্থাৰ সহযোগত তথা অসম কুংফু সন্থাৰ অধীনত 35 সংখ্যক নলবাৰী জিলা তথা আমন্ত্ৰণমূলক অসম ভিত্তিত কুংফু উৎসৱ প্ৰতিযোগিতাখন 6 নৱেম্বৰ ৰবিবাৰে বাহাৰঘাট লক্ষ্মী খেলপথাৰ এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈ যায়। উক্ত খেলত নলবাৰী জিলাৰ উপৰিও বৰপেটা, বাক্সা, বজালী, কামৰূপ আৰু গুৱাহাটী মেট্ৰ জিলাৰ 193গৰাকী ল'ৰা ছোৱালী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে বুলি নলবাৰী জিলাৰ কুংফু সন্থাৰ সভাপতি চন্দন হালৈ আৰু সম্পাদক ধৰ্মেশ্বৰ হালৈ জানিবলৈ দিয়ে। উক্ত এই খেলখন শুভ উদ্বোধন কৰে বিশিষ্ট ক্ৰীড়া সংগঠক তথা ৱেট লিফটিং সন্থা উত্তৰ পূৰ্বাঞ্চলৰ সভাপতি পৰাগ চৌধুৰীদেৱে। লগতে আজিৰ বঁটা বিতৰণী সভাত উপস্থিত থাকে অসম কুংফু সন্থাৰ সাধাৰণ সম্পাদক পংকজ কুমাৰ দাস, কাৰ্যকৰী সভাপতি চন্দন নাথ, উপসভাপতি বাবুল দাস, পাপুল দাস, উৎপল কলিতা, মনোজ বড়োসহ সম্পাদক অভি দেউৰী, সঞ্জয় শৰ্মা, জয়ন্ত ঠাকুৰীয়া, অনামিকা ওজা, নলবাৰী জিলা ক্ৰীড়া সন্থাৰ কেৰম আৰু ফেন্সিং সন্থাৰ সম্পাদক পাৰ্থ লহকৰ, বিশিষ্ট ক্ৰীড়া সংগঠক বৰপেটাৰ হেলেন পাঠক, বিশ্ব হিন্দু পৰিষদ নলবাৰী জিলা সহকাৰী সম্পাদক ভাস্কৰ ডেকা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলাৰ সম্পাদক কৌশিক বৰ্মন। উক্ত খেলত ল'ৰাৰ শাখাত কামৰূপ জিলাৰ অবিনাশ কলিতাই শ্ৰেষ্ঠ খেলুৱৈ আৰু ছোৱালী শাখাত বৰপেটাৰ ৰীতামণি দাস শ্ৰেষ্ঠ খেলুৱৈ বঁটা লাভ কৰে। দলীয়ভাৱে বজালী জিলাই শ্ৰেষ্ঠ দলৰ সন্মান লাভ কৰে আৰু বৰপেটা জিলাই দ্বিতীয় শ্ৰেষ্ঠ দলৰ বঁটা লাভ কৰে। 35 সংখ্যক নলবাৰী জিলা তথা আমন্ত্ৰণমূলক অসম, অসমৰ 5খন জিলাক আমি এই খেলত আমন্ত্ৰণ কৰিছিলোঁ। নলবাৰীৰ উপৰিও কামৰূপ, ৰুৰেল, মেট্ৰ, বজালী, বৰপেটা আৰু বাক্সা এই 5খন জিলাৰ খেলুৱৈ ইয়াত আহিছিল। 196জন ল'ৰা ছোৱালীৰ খেলুৱৈ ইয়াত অংশগ্ৰহণ কৰিছে। আমি গ্ৰাম্য অঞ্চলৰ যিখিনি খেলুৱৈ, য'ত পিছপৰি থকা খেলুৱৈ, যিখিনি ল'ৰা খেলুৱৈ সুবিধা পোৱা নাই, তেওঁলোকক কেনেকৈ আমি আগবঢ়াই লৈ যাব পাৰোঁ, সেইবাবে অসম কুংফু সন্থাই আমি এনেকুৱা কাৰ্যসূচী হাতত লৈছোঁ যে বিভিন্ন গ্ৰাম্য অঞ্চলত গৈ এই খেল পৰিৱেশন কৰি এই খেলৰ জৰিয়তে ভাল ভাল খেলুৱৈ আমি অনাগত দিনত, এই যিটো আমাৰ জানুৱাৰী ফেব্ৰুৱাৰী স্কুল গেমছ অনুষ্ঠিত হ'ব, তাৰ বাবে ল'ৰা ছোৱালী ডিচেম্বৰত আমাৰ ছাব জুনিয়ৰ ছিনিয়ৰ ষ্টেট লেভেল আছে, আকৌ ডিচেম্বৰ লাষ্টত নেশ্যনেল আছে, আটাইখিনি খেলৰ বাবে আমি খেলুৱৈখিনি নিৰ্বাচন কৰি আছোঁ। অসমৰ বিভিন্ন ঠাইত এনেকুৱা খেল হৈ আছে। নলবাৰী জিলা আৰু বাহাৰঘাট কুংফু একাডেমীৰ উদ্যোগত এই বাহাৰঘাট লক্ষ্মী খেলপথাৰত এই খেলখন অনুষ্ঠিত হৈছে। আজি দিনজোৰা কাৰ্যসূচীৰে এই খেলখন অনুষ্ঠিত হৈছিল। অসমৰ বিভিন্ন জিলাৰ যিখিনি খেলুৱৈ তথা প্ৰশিক্ষক আছে, আমাৰ ইয়াৰ ওচৰৰ যিখিনি কৰ্মকৰ্তা বা ইয়াৰ পৰিচালনা সমিতি, আমি যথেষ্ট ভাল পাইছোঁ। ভাল খেল এখন পৰিৱেশন ইয়াত হৈছে। আশা কৰোঁ অনাগত দিনত ইয়াত পৰ্যন্ত ভাল খেল এখন ইয়াত অনুষ্ঠিত কৰি ইয়াৰ পৰা ভাল খেলুৱৈ আমি জন্ম দি আগলৈকে নলবাৰী তথা অসম তথা ভাৰতৰ যেন সুনাম কৰিব পাৰে, তাৰ কাৰণে আমি পন্থা হাতত লৈছোঁ।